ৰাজ্যৰ সকলো জনসাধাৰণৰ বাবে আহিছে বিগ ব্ৰেকিং নিউজ। ইতিমধ্যে ভোট গণনা প্ৰায় সমাপ্ত হৈছে আৰু ভোট গণনাৰ অন্তত কোনটো সমষ্টিত কোন জিকিছে ইয়াৰ সবিশেষ লিষ্ট আহি পৰিছে। আপোনালোকক জনাব বিচাৰিছোঁ, সেয়েহে অনুৰোধ কৰিছোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই যাব ইয়াৰ সবিশেষ লাভ কৰিবৰ বাবে। যদি ভাল লাগে অনুগ্ৰহ কৰি লাইক কৰি দিব আৰু বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই খবৰ লাভ কৰিব পাৰে। প্ৰিয় বন্ধু বান্ধৱীসকল, আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছোঁ। প্ৰথমে জনাব বিচাৰিছোঁ, কলিয়াবৰত বিজেপিৰ কেশৱ মহন্তৰ জয়লাভ। অগপৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ জয়লাভ হৈছে। লগতে বোকাখাত সমষ্টিত জয়লাভ কৰিলে অগপ সভাপতি অতুল বৰাই আৰু অতুল বৰাৰ হাতত পৰাস্ত মহাজোঁটৰ প্ৰাৰ্থী প্ৰণৱ দলে। চতিয়াত বিজেপিৰ প্ৰাৰ্থী পদ্ম হাজৰিকাৰ জয়। লগতে পৰাস্ত হৈছে কংগ্ৰেছৰ প্ৰাণেশ্বৰ বসুমতাৰী। লগতে গোলাঘাটত বিজেপিৰ অজন্তা নেওগৰ জয়লাভ আৰু কংগ্ৰেছৰ বিতুপন শইকীয়া পৰাস্ত কৰি জয়লাভ হৈছে অজন্তা নেওগ। ইপিনে মৰিয়নিত কংগ্ৰেছৰ ৰূপজ্যোতি কৰ্মী জয়লাভ হৈছে আৰু ৰূপজ্যোতিৰ হাতত পৰাস্ত হৈছে বিজেপিৰ ৰমণী তাঁতী। আৰু লগতে বিহালীত বিজেপিৰ ৰঞ্জিত দত্তৰ জয়লাভ হৈছে। লগতে বঙাইগাঁৱত ফণীভূষণ চৌধুৰীৰ জয় হৈছে আৰু পৰাস্ত হ'ল কংগ্ৰেছৰ শংকৰ প্ৰসাদ ৰয়। লগতে উল্লেখযোগ্য যে ছয়গাঁৱত কংগ্ৰেছৰ ৰেকিবুদ্দিন আহমেদৰ জয়লাভ আৰু পূব কোকৰাঝাৰত UPPLৰ লৰেন্স ইছলাৰীৰ জয়লাভ হৈছে আৰু সমষ্টিটোত পৰাস্ত হৈছে প্ৰমীলা ৰাণী ব্ৰহ্ম। এটা বিগ ব্ৰেকিং নিউজ, প্ৰমীলা ৰাণী ব্ৰহ্ম পৰাজয় হৈছে। লগতে দক্ষিণ শালমৰাত কংগ্ৰেছৰ ৱাজেদ আলী বিজয় হৈছে। ইপিনে মাৰ্ঘেৰিটাত বিজেপিৰ ভাস্কৰ শৰ্মাই জয়লাভ কৰিছে আৰু কংগ্ৰেছৰ মনোৰঞ্জন বৰগোহাঁই পৰাস্ত হৈছে। লগতে উল্লেখযোগ্য যে ডিব্ৰুগড়ত বিজেপিৰ প্ৰশান্ত ফুকনৰ জয় হৈছে আৰু তেজপুৰত অগপৰ প্ৰাৰ্থী পৃথ্বীৰাজ ৰাভাৰ জয়লাভ হৈছে আৰু পৰাস্ত হৈছে কংগ্ৰেছৰ অনুজ কুমাৰ মেছ। লগতে পলাশবাৰীত বিজেপিৰ হেমাংগ ঠাকুৰীয়াৰ জয় হৈছে। লগতে উল্লেখযোগ্য যে তিয়ক সমষ্টিত অগপৰ প্ৰাৰ্থীৰ ৰেণুপমা ৰাজখোৱাৰ জয়লাভ হৈছে। তেনেদৰে বকুত জয়লাভ কৰিছে নন্দিতা দাসে আৰু কংগ্ৰেছৰ প্ৰাৰ্থী। লগতে কাটলিচেৰাত জয়লাভ কৰিছে AIUDFৰ সুজামুদ্দিন লস্কৰ। লগতে উল্লেখযোগ্য যে বিহালী পাটাচাৰকুচি তিয়কৰ লগতে বহু সমষ্টিতে নিশ্চিত বিজয়ৰ দিশে বিজেপিৰ মিত্ৰজোঁট। লগতে পৰাজয় বৰণ কৰিছে ৰিপুণ বৰাই। এটা বিগ ব্ৰেকিং নিউজ, ৰিপুণ বৰা পৰাজয় বৰণ কৰিবলৈ সক্ষম হৈছে। লগতে উল্লেখযোগ্য যে এইবাৰ জনাব বিচাৰিছোঁ, নিশ্চিত বিজয়ৰ দিশে বিহালী পাটাচাৰকুচি তিয়ক জালুকবাৰী মাজুলী ধেমাজি জোনাই ঢকুৱাখানা তেজপুৰ চতিয়া গহপুৰ ঢেকীয়াজুলি ৰঙাপাৰা কমলপুৰ নলবাৰী ধৰ্মপুৰ ডিব্ৰুগড় টিংখং মাহমৰা গোলাঘাট বোকাখাট আৰু কলিয়াবৰত বিজেপি মিত্ৰজোঁট নিশ্চিত বিজয় হৈছে। লগতে এইকেইটা সমষ্টিত কংগ্ৰেছৰ মিত্ৰজোঁটৰ বিজয় হৈছে, নিশ্চিত হৈছে। ছয়গাঁও দক্ষিণ শালমৰা সৰুক্ষেত্ৰী বৰক্ষেত্ৰী বকো চামগুৰি বটৰদবাত কংগ্ৰেছৰ বিজয় হৈছে। লগতে জনাব বিচাৰিছোঁ আন এটা বিগ ব্ৰেকিং নিউজ, বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী বটৰদবা সমষ্টিৰ বিধায়িকা আঙুৰলতা পৰাজয় বৰণ কৰিছে আৰু কংগ্ৰেছৰ প্ৰাৰ্থী বিজয়ী হৈছে। লগতে উল্লেখযোগ্য যে মুখ্যমন্ত্ৰীয়ে ৰাজ্যবাসীলৈ ধন্যবাদ জ্ঞাপন কৰিছে বিজেপি মিত্ৰজোঁটক জিকোৱাৰ বাবে।